আজি দৈনিক অগ্ৰদূত বাতৰি কাকতত প্ৰথম পৃষ্ঠাত আমি এটি বিশেষ বাতৰি দেখিবলৈ পাইছোঁ। বাতৰিটো হৈছে এনেধৰণৰ যে ছয় জনগোষ্ঠীৰ যি জনজাতিকৰণৰ প্ৰক্ৰিয়াত ইমান যি দীঘলীয়া এটা আন্দোলন হৈ আছে, এই আন্দোলনৰ ক্ষেত্ৰত চাৰিটা জনগোষ্ঠী, বিশেষকৈ মৰাণ, মটক, চুতীয়া আৰু গোৱালপাৰা জিলাৰ অবিভক্ত কোচ আদিবাসীসকলক জনজাতিকৰণ মৰ্যাদা দিয়াৰ ক্ষেত্ৰত বহুখিনি কথা আগবাঢ়িছে আৰু টাই আহোম আৰু চাহ জনগোষ্ঠী যিসকল লোক তেওঁলোকক জনজাতিকৰণৰ মৰ্যাদা পাছত দিয়াৰ কথা চিন্তা চৰ্চা কৰা হৈছে। এনেধৰণৰ বাতৰি দেখিবলৈ পাইছোঁ আৰু এই ক্ষেত্ৰত আমি জনজাতীয় সমন্বয়ৰক্ষী সমিতিয়ে তেওঁলোকে সম্পূৰ্ণ গ্ৰীণ ছিগনেল দিছে বুলি বাতৰিটোত আমি দেখিবলৈ পাইছোঁ। গতিকে টাই আহোম যৌ পৰিষদ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি দুটামান কথা স্পষ্টকৈ আমি জনজাতি সমন্বয়ৰক্ষী সমিতি আৰু অসম চৰকাৰ লগতে ভাৰত চৰকাৰৰ কেইটামান কথা একদম সম্পূৰ্ণ স্পষ্ট কৰিব বিচাৰিছোঁ যে ছয় জনগোষ্ঠীৰ যি জনজাতিকৰণ, ছটা জনগোষ্ঠীক যদি একেলগে যদি জনজাতিকৰণৰ মৰ্যাদা দিয়া নহয় তেতিয়াহ'লে কিন্তু অসম যে জ্বলিব সেইটো কিন্তু খাটা, সেইটো আমি স্পষ্ট কৰি দিছোঁ। আৰু দ্বিতীয় কথাটো হ'ল আহোমৰ যি সাহসী এজন ডেকা, সেইসকলে কিন্তু বিকল্প চিন্তা কৰিবলৈ কিন্তু বাধ্য হ'ব। এই কথাটো কিন্তু অসম চৰকাৰ আমি ডাইৰেক্ট আমি কথাখিনি জনাই দিছোঁ আৰু কিবা যদি তাত যদি বিকল্প চিন্তা কৰে তাৰ কিন্তু অসম চৰকাৰ জগৰি হ'ব, এইটো কথা টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ পৰা আমি স্পষ্ট কৰিছোঁ। গতিকে সেইকাৰণে আমি সকলোৱে আহ্বান জনাইছোঁ যে ছয় জনগোষ্ঠীৰ যি জনজাতিকৰণৰ যি প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ হৈছে, গোটেইকেইটা জনগোষ্ঠী যাতে জনজাতিকৰণৰ মৰ্যাদা পায়, যাতে কোনো এটা বা দুটা যাতে জনজাতিকৰণৰ মৰ্যাদাৰ পৰা যাতে বাহিৰত নাথাকে, এই কথাটো কিন্তু অসম চৰকাৰ ভাৰত চৰকাৰে কিন্তু মন কৰাটো দৰকাৰ। ধন্যবাদ। আজি দৈনিক অগ্ৰদূত বাতৰি কাকতত প্ৰথম পৃষ্ঠাত আমি এটি বিশেষ বাতৰি দেখিবলৈ পাইছোঁ। বাতৰিটো হৈছে এনেধৰণৰ যে ছয় জনগোষ্ঠীৰ যি জনজাতিকৰণৰ প্ৰক্ৰিয়াত ইমান যি দীঘলীয়া এটা আন্দোলন হৈ আছে, এই আন্দোলনৰ ক্ষেত্ৰত চাৰিটা জনগোষ্ঠী, বিশেষকৈ মৰাণ, মটক, চুতীয়া আৰু গোৱালপাৰা জিলাৰ অবিভক্ত কোচ আদিবাসীসকলক জনজাতিকৰণ মৰ্যাদা দিয়াৰ ক্ষেত্ৰত বহুখিনি কথা আগবাঢ়িছে আৰু টাই আহোম আৰু চাহ জনগোষ্ঠী যিসকল লোক তেওঁলোকক জনজাতিকৰণৰ মৰ্যাদা পাছত দিয়াৰ কথা চিন্তা চৰ্চা কৰা হৈছে। এনেধৰণৰ বাতৰি দেখিবলৈ পাইছোঁ আৰু এই ক্ষেত্ৰত আমি জনজাতীয় সমন্বয়ৰক্ষী সমিতিয়ে তেওঁলোকে সম্পূৰ্ণ গ্ৰীণ ছিগনেল দিছে বুলি বাতৰিটোত আমি দেখিবলৈ পাইছোঁ। গতিকে টাই আহোম যৌ পৰিষদ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি দুটামান কথা স্পষ্টকৈ আমি জনজাতি সমন্বয়ৰক্ষী সমিতি আৰু অসম চৰকাৰ লগতে ভাৰত চৰকাৰৰ কেইটামান কথা একদম সম্পূৰ্ণ স্পষ্ট কৰিব বিচাৰিছোঁ যে ছয় জনগোষ্ঠীৰ যি জনজাতিকৰণ, ছটা জনগোষ্ঠীক যদি একেলগে যদি জনজাতিকৰণৰ মৰ্যাদা দিয়া নহয় তেতিয়াহ'লে কিন্তু অসম যে জ্বলিব সেইটো কিন্তু খাটা, সেইটো আমি স্পষ্ট কৰি দিছোঁ। আৰু দ্বিতীয় কথাটো হ'ল আহোমৰ যি সাহসী এজন ডেকা, সেইসকলে কিন্তু বিকল্প চিন্তা কৰিবলৈ কিন্তু বাধ্য হ'ব। এই কথাটো কিন্তু অসম চৰকাৰ আমি ডাইৰেক্ট আমি কথাখিনি জনাই দিছোঁ আৰু কিবা যদি তাত যদি বিকল্প চিন্তা কৰে তাৰ কিন্তু অসম চৰকাৰ জগৰি হ'ব, এইটো কথা টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ পৰা আমি স্পষ্ট কৰিছোঁ। গতিকে সেইকাৰণে আমি সকলোৱে আহ্বান জনাইছোঁ যে ছয় জনগোষ্ঠীৰ যি জনজাতিকৰণৰ যি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে, গোটেইকেইটা জনগোষ্ঠী যাতে জনজাতিকৰণৰ মৰ্যাদা পায়, যাতে কোনো এটা বা দুটা যাতে জনজাতিকৰণৰ মৰ্যাদাৰ পৰা যাতে বাহিৰত নাথাকে, এই কথাটো কিন্তু অসম চৰকাৰ ভাৰত চৰকাৰে কিন্তু মন কৰাটো দৰকাৰ। ধন্যবাদ।